এই যুগ সোশ্যাল মিডিয়ার যুগ, এই যুগ ইউটিউবৰ যুগ। ইউটিউবত কোটি কোটি লোকে একাউণ্ট খুলি কন্টেন্ট তৈয়াৰ কৰে। এই কন্টেন্টৰ পৰাই একাংশই বাৰ্ষিক কোটি কোটি ধন আয় কৰে। কেৱল সাধাৰণ লোকে ইউটিউবত কন্টেন্ট দিয়ে তেনে নহয়। ইউটিউবত এতিয়া জো বাইডেনৰ পৰা ঋষি সোনাকলৈ সকলোৰে আছে নিজা একাউণ্ট। প্ৰধানমন্ত্ৰী মোদীৰ লগতে বিৰোধী নেতা ৰাহুল গান্ধীৰো আছে একাউণ্ট। ফেচবুকৰ সমান্তৰালকৈ ইউটিউবতো একাউণ্ট আছে দুই নেতাৰ। ইউটিউবত সৰ্বদা এক্টিভ এই দুই নেতা। ৰাহুল গান্ধী, নৰেন্দ্ৰ মোদীয়ে নহয়, ইউটিউবত একাউণ্ট আছে দেশৰ প্ৰায় সকলো নেতাৰ। আটাইবোৰ নেতাই সামাজিক মাধ্যমত নিজা প্ৰচাৰ চলাইছে। ইউটিউবত ৰাহুল গান্ধীৰ মুঠ ছাবস্ক্ৰাইবাৰৰ সংখ্যা 3.15 মিলিয়ন। ৰাহুলৰ বিপৰীতে নৰেন্দ্ৰ মোদীৰো মুঠ ছাবস্ক্ৰাইবাৰৰ সংখ্যা 18 মিলিয়ন। ৰাহুল আৰু মোদী দুই নেতাই ইউটিউবত প্ৰায় প্ৰতিদিনেই ভিডিঅ' শ্বৰ্টছ শ্বেয়াৰো কৰে। প্ৰতি সময়তেই কণ্টেণ্ট আহি থকা এই একাউণ্টকেইটা দেখি প্ৰায় সংখ্যক লোকেই এতিয়া জানিব বিচাৰিছে ৰাহুল আৰু মোদীৰ ইউটিউবৰ আয় কিমান। প্ৰধানমন্ত্ৰী মোদীয়ে শেহতীয়াকৈ এক প্ৰচাৰ সভাত কৈছিল, মোক ইউটিউবত ছাবস্ক্ৰাইব কৰক, মোৰ ভিডিঅ' লাইক কমেণ্ট কৰাৰ লগতে শ্বেয়াৰো কৰক। মেৰা এই চেনেল ছাবস্ক্ৰাইব কৰে আৰু মেৰে হৰ আপডেট আপকো মিলে ইসকে লিয়ে বেল আইকন জৰুৰ দবাইয়েগা। প্ৰধানমন্ত্ৰীৰ এই মন্তব্যক লৈ সামাজিক মাধ্যমত বহুতেই কৈছে ৰাজনীতি কৰিলেও গুজৰাটী ব্যৱসায় এৰা নাই। কেৱল মোদীয়েই নহয়, ৰাহুল গান্ধীও একে পথৰেই যাত্ৰী। শেহতীয়াকৈ ইউটিউবত এক্টিভ হৈছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাও। হিমন্ত বিশ্ব শৰ্মাৰ ইউটিউবত ছাবস্ক্ৰাইবাৰৰ সংখ্যা হৈছে 1,57,000। ৰাহুলতকৈ বেছি ফলোৱাৰ্ছ থকা প্ৰধানমন্ত্ৰীৰ ইউটিউবৰ পৰা কিমান আয় হয়? ছ'চিয়েল বেল্ট নামৰ এক সংস্থাই দাঙি ধৰিছে বিশেষ তথ্য। ফেচবুক, টুইটাৰ আৰু ইউটিউবৰ পৰা প্ৰধানমন্ত্ৰীৰ বাৰ্ষিক আয় প্ৰায় 90 কোটি। ছ'চিয়েল বেল্টৰ ৰিপৰ্ট অনুসৰি ৰাহুল গান্ধীৰ সামাজিক মাধ্যমৰ পৰা বাৰ্ষিক আয় প্ৰায় 14,70,00,000 টকা। তালিকাত পিছপৰি ৰোৱা নাই আপ নেতা তথা দিল্লীৰ মুখ্যমন্ত্ৰী। দিল্লীৰ মুখ্যমন্ত্ৰীৰো সামাজিক মাধ্যমৰ পৰা আয়ৰ পৰিমাণ বহু বেছি। ছ'চিয়েল মিডিয়াৰ পৰা অৰবিন্দ কেজৰিৱালৰ বাৰ্ষিক আয় প্ৰায় 3,40,00,000ৰো অধিক। এই আয়ৰ পৰিমাণ বছৰি সলনি হৈ থাকে। ছাবস্ক্ৰাইবাৰ তথা কণ্টেণ্টৰ ওপৰত ভিত্তি কৰি এই ধনৰ পৰিমাণৰ সাল সলনি ঘটে। অৱশ্যে ইয়াৰ মাজতেই আন এক তথ্যও দাঙি ধৰিছে ছ'চিয়েল বেল্টে। ছ'চিয়েল বেল্টে জনোৱা অনুসৰি এইসকল নেতাই বৰ্তমানলৈকে তেওঁলোকৰ মনিটাইজেশ্যন অন কৰা নাই, যাৰ বাবে এই ধন তেওঁলোকে লাভ কৰিবলৈ সক্ষম হোৱা নাই। নিউজ ডেস্ক ৰিপৰ্ট, অসম লাইভ 24।